পুৰণৰ সৰু নেওতা শিকো আহা। এক এগুণ এক, এক দুগুণ দুই, এক তিনিগুণ তিনি, এক চাৰিগুণ চাৰি, এক পাঁচগুণ পাঁচ, এক ছয়গুণ ছয়, এক সাতগুণ সাত, এক আঠগুণ আঠ, এক নগুণ ন, এক দহগুণ দহ, দুই এগুণ দুই, দুই দুগুণ চাৰি, দুই তিনিগুণ ছয়, দুই চাৰিগুণ আঠ, দুই পাঁচ গুণ দহ, দুই ছয়গুণ বাৰ, দুই সাত গুণ চৈধ্য, দুই আঠ গুণ ষোল্ল, দুই ন গুণ ওঠৰ, দুই দহ গুণ বিশ, তিনি এগুণ তিনি, তিনি দুগুণ ছয়, তিনি তিনি গুণ ন, তিনি চাৰি গুণ বাৰ, তিনি পাঁচ গুণ পোন্ধৰ, তিনি ছয় গুণ ওঠৰ, তিনি সাত গুণ একৈছ, তিনি আঠ গুণ চৌবিছ, তিনি ন গুণ সাতাইছ, তিনি দহ গুণ ত্ৰিছ, চাৰি এগুণ চাৰি, চাৰি দুগুণ আঠ, চাৰি তিনি গুণ বাৰ, চাৰি চাৰি গুণ ষোল্ল, চাৰি পাঁচ গুণ বিশ, চাৰি ছয় গুণ চৌবিছ, চাৰি সাত গুণ আঠাইছ, চাৰি আঠ গুণ বত্ৰিছ, চাৰি ন গুণ ছয়ত্ৰিছ, চাৰি দহ গুণ চল্লিছ, পাঁচ এগুণ পাঁচ, পাঁচ দুগুণ দহ, পাঁচ তিনি গুণ পোন্ধৰ, পাঁচ চাৰি গুণ বিশ, পাঁচ পাঁচ গুণ পঁচিছ, পাঁচ ছয় গুণ ত্ৰিছ, পাঁচ সাত গুণ পঁয়ত্ৰিছ, পাঁচ আঠ গুণ চল্লিছ, পাঁচ ন গুণ পঞ্চল্লিছ, পাঁচ দহ গুণ পঞ্চাছ, ছয় এগুণ ছয়, ছয় দুগুণ বাৰ, ছয় তিনি গুণ ওঠৰ, ছয় চাৰি গুণ চৌবিছ, ছয় পাঁচ গুণ ত্ৰিছ, ছয় ছয় গুণ ছয়ত্ৰিছ, ছয় সাত গুণ বিয়াল্লিছ, ছয় আঠ গুণ আঠচল্লিছ, ছয় ন গুণ চৌৱন, ছয় দহ গুণ ষাঠি, সাত এগুণ সাত, সাত দুগুণ চৈধ্য, সাত তিনি গুণ একৈছ, সাত চাৰি গুণ আঠাইছ, সাত পাঁচ গুণ পঁয়ত্ৰিছ, সাত ছয় গুণ বিয়াল্লিছ, সাত সাত গুণ ঊনপঞ্চাছ, সাত আঠ গুণ ছাপন্ন, সাত ন গুণ তেষষ্ঠি, সাত দহ গুণ সত্তৰ, আঠ এগুণ আঠ, আঠ দুগুণ ষোল্ল, আঠ তিনি গুণ চৌবিছ, আঠ চাৰি গুণ বত্ৰিছ, আঠ পাঁচ গুণ চল্লিছ, আঠ ছয় গুণ আঠচল্লিছ, আঠ সাত গুণ ছাপন্ন, আঠ আঠ গুণ চৌষষ্ঠি, আঠ ন গুণ বাসত্তৰ, আঠ দহ গুণ আশী, ন এগুণ ন,
9 18 9 3 27 9 4 37 9 5 45 9 6 54 9 7 61 9 72 9 81 9 10 90 10 10 2 20 10 3 30 10 4 40 10 5 50 10 6 60 10 7 70 10 8 80 10 9 90 10 10 100